फ्रेंड्स मोर चेनेल सुभाजिका टॉयले সকলকে স্বাগতম জানাইছো আজি এটা নতুন ভিডিও লৈছো আপোনাক মাত্র আৰু ভিডিওটো খুবেই ইম্পৰটেন্ট ভিডিও হয় আৰু ভিডিওটো ইম্পৰটেন্ট কাৰণে আপোনালোকে হেকলকে চাই যাব স্কিপ অকনো নকৰিব আৰু যদি ভিডিও চাই ভাল পাও লাইক কৰিবা কমেন্ট কৰিবা শেয়ার কৰিবা আৰু যিসকল নতুনকে মোৰ চেনেললৈ আহিছে তেখেতক কৈছো এটা মোৰ চেনেলটো সাবস্ক্রাইব কৰি দিয়ক বেল আইকনটো দবাই দিয়ক যাতে সকলোতকৈ আগত আপোনালোকে ভিডিওবোৰ চাবলৈ পায় তো আহক ভিডিওটো আৰম্ভ কৰোঁ আজি ভিডিঅ'টো হৈছে আই টি আই যিসকলে পঢ়িম বুলি ভাবি আছে তেখেতসকলৰ ওপৰত বনোৱা হৈছে মানে আই টি আইৰ বিষয়ে অলপ আভাসটো দিবলৈ চেষ্টা কৰিম মই আই টি আইত তোমালোকে জানাই চাগৈ আই টি আইখন হৈছে এখন চাৰ্টিফিকেট কোৰ্চ থকা ইনষ্টিটিউট মানে তোমালোকে আই টি আইত তোমালোকে দুবছৰ কোৰ্চ কৰিলে বা এবছৰ কোৰ্চ যিটো তোমাৰ ট্ৰেডৰ তেতিয়া কৰি পিনে তোমালোকে এখন চাৰ্টিফিকেট পাবা সেইখন চাৰ্টিফিকেট তোমালোকৰ জব এপ্লাই কৰিবলৈ তোমালোকৰ সুবিধা হ'ব সেইটো বিষয়ত আই টি আইত তোমালোকে বহুতো ট্ৰেড পাবা তোমালোকে ইলেক্ট্ৰিচিয়ান ডিজাইন মেকানিক ফিটাৰ টাৰ্ণাৰ ৱেল্ডাৰ বহুত তোমালোকৰ বা প্লাম্বাৰ বহুত আছে কিন্তু মই সেই ছাবজেক্টকেইটাৰ ওপৰত নকওঁ ট্ৰেডকেইটাৰ ওপৰত নকওঁ মই পিছত ক'ম সেইকেইটাৰ ওপৰত কিন্তু মই আই টি আই মেইন কথাটো কৈ দিছোঁ তাত তোমালোকে এপ্লাই কৰিবলৈ হ'লে তোমালোকৰ মেট্ৰিকৰ পাৰ্চেণ্টেজটো ভাল হ'ব লাগিব ভাল মানে কি তোমালোকে এপ্লাই কৰিবই লাগে ওৱানৰ পৰা পিছৰ কাৰণে তোমালোকে এপ্লাই কৰিবা আৰু তোমালোকে এপ্লাই কৰিবা আৰু এপ্লাই কৰাৰ আগত তোমালোকে নিজৰ ডকুমেণ্টছবোৰ প্ৰথমে ৰেডি কৰি থ'বা যেন কাষ্ট চাৰ্টিফিকেটখন তাত খুবেই প্ৰয়োজন হয় আগতীয়াকৈ কৈ দিছোঁ আৰু পি আৰ চিখন লৈ ল'বা কাৰণ পি আৰ চিখন তোমালোকে চাব তাত ডকুমেণ্টছ যেতিয়া ভেৰিফিকেশ্যন কৰা হয় তোমালোকৰ কাউঞ্চেলিঙৰ টাইমত আৰু তোমালোকৰ তাত তোমালোকে এইবোৰ কৰাৰ পিছত তোমালোকে যেতিয়া চইচ কৰিব লাগিব তোমালোকে কোনটো ছাবজেক্ট লোৱা ট্ৰেড ল'বা বা তোমালোকে এন চি বি টি কৰিব নে এছ চি বি টি তেতিয়া কথাটো হৈছে এন চি বি টি আৰু এছ চি বি টি ডিফাইনটো কৰিছোঁ আগতে ডিফাইন আছিলে তোমালোকে জবত তোমালোকৰ থাকিব যে এন চি বি টিসকলেহে এপ্লাই কৰিব পাৰিব এছ চি বি টিসকলেহে এপ্লাই কৰিব পাৰিব কিন্তু এতিয়া হয়তো নাই এতিয়া তোমালোকে এপ্লাই কৰিব পাৰি তেনেকুৱা তাৰমানে লিখাই থাকিব ন তোমালোকে এছ চি বি টি এপ্লাই কৰিবা এন চি বি টিত তেনেকুৱা তাৰপিছতো কৈ দিছোঁ এন চি বি টি হৈছে অল ইণ্ডিয়াৰ ওপৰত গোটেই নেশ্যনেলখনৰ ওপৰত আৰু এছ চি বি টি যিটো পৰীক্ষা হয় সেইটো তোমালোকৰ তাৰমানে ষ্টেট গভৰ্ণমেণ্টৰ আণ্ডাৰত কৰা হয় আৰু সেইটো কাৰণে অকণমান প্ৰব্লেম হয় আৰু কিন্তু আজিকালি চবতে চাৰ্টিফিকেটখন দুখন চাৰ্টিফিকেটে সমানে হেৰি তোমাৰ কামত আহে আৰু এছ চি বি টিখনত অলপ তোমালোকৰ এটাই হয় পৰীক্ষাবোৰ কেতিয়াবা দেৰিকৈ হয় ৰিজাল্টটো অলপ কম দেৰিকৈ আহে তেনেকুৱা হয় বেলেগ একো পাৰ্থক্য ইমান নাই আৰু তোমালোকে এইকেইটাৰ উপৰিও তোমালোকে আই টি আইত আই এম চি বোলা বস্তু আছে সেইটো হৈছে ইনষ্টিটিউট মেনেজমেণ্ট কমিটি মানে ইয়াত তোমালোকে ৰাতি কৈছোঁ ডে শ্বিফ্ট নাইট শ্বিফ্ট তেনেকৈ তোমালোকে ৰাতি ইয়াত কৰিব পাৰা আই এম চি বোলাত তোমালোকৰ তাৰমানে দিনৰ যিসকল আছে এন চি বি টি এছ চি বি টি সেইসকলৰ শেষ হোৱাৰ পিছত ৰাতি আই এম চিসকলৰ ষ্টাৰ্ট হৈ যায় ক্লাছ কৰা তাতো তোমালোকে খালি এইটোৱে পাৰ্থক্য আই এম চিসকলৰ ফিজটো অলপ বেছি হয় তোমালোকৰ ফিজৰ কথা মই কৈ দিছোঁ কম বাৰু কৈ দিছোঁ শুনা আই এম চিসকলৰ মানে কি হয় এবছৰীয়া কোৰ্চ হ'লে 16,000 এবাৰতে দিবলগীয়া হয় আৰু যিসকল তোমালোকৰ আই এম চি এছ চি মানে দুবছৰীয়া কোৰ্চ কৰে এছ চি বি টি বুলি নহয় এন চি বি টি বুলিও নহয় দুবছৰীয়া কোৰ্চ কৰে আই এম চি 35,000 দিবলগীয়া হয় আৰু যিসকলে এন চি বি টি দিনত কৰে এন চি বি টি বা এছ চি বি টি তেখেতসকলে 3,000 দুবছৰীয়া কোৰ্চত আৰু তোমালোকৰ এবছৰীয়া কোৰ্চত 2,000 দিবলগীয়া হয় আৰু কিছুমান ইনষ্টিটিউটত ইউনিফৰ্মটো পোৱা যায় তো প্ৰাইভেট কলেজত আকৌ তোমালোকৰ কি হয় এডমিশ্যনটোতে 16,000-20,000 লৈ লয় মান্থলি আছে এক্সামৰ ফিজ আছে তেনেকৈ বহুত হৈ যায়গৈ তো সেইটো কাৰণে মই এক্সামৰ ওপৰতো পিছত ক'ম কিন্তু থুলমূল আভাসটো দি আছোঁ আৰু তোমালোকৰ কুৱেশ্যন আহিব পাৰে আই এম চিটোত কিবা বেলেগ আছে নি একো নাই চাৰ্টিফিকেট একেইখনেই পাবা তোমালোকে খালি তেতিয়া নাইট শ্বিফ্ট হয় আৰু তোমালোকৰ ফিজটো অলপ বেছি হয় আৰু তাৰমানে তোমালোকৰ যদি পাৰ্চেণ্টেজটো অলপ কম তেতিয়া আই এম চিটো চইচ কৰিবা প্ৰথম যেতিয়া কাউন্সেলিং হ'ব তেতিয়া মই চইচ কৰিব নালাগে নালাগে যাওঁ যেতিয়া কাউন্সেলিং হ'ব মই কৈ দিমেই তেতিয়া ভিডিঅ' বনাই ইমানটোৱে আছিলে ভিডিঅ'টোত ইম্পৰ্টেণ্ট ভিডিঅ' আৰু যদি কিবা সুধিবলগীয়া আছে সুধিবা মই নেক্সট ভিডিঅ'টোত বনাম তাৰ আই টি আই যিবোৰ ট্ৰেড আছে সেইবোৰ ওপৰত বনাম ইলেক্ট্ৰিচিয়ানৰ ওপৰত বনাম আৰু তোমালোকক আভাস এটা দিছোঁ যেন তোমালোকৰ হেৰি ইলেক্ট্ৰিচিয়ান তোমালোকৰ ফিটাৰ বা তোমালোকৰ টাৰ্ণাৰ তেনেকুৱা কোৰ্চবিলাক দুবছৰীয়া কোৰ্চ থাকে তো দুবছৰ তোমালোকে আই টি আইখন পঢ়িবই লাগিব প্ৰেক্টিকেল ভালকৈ কৰিবই লাগিব আৰু তাৰপিছত আহিছে তোমালোকৰ এবছৰীয়া কোৰ্চ ৱেল্ডাৰ ডিজেল এইবোৰ এবছৰীয়া কোৰ্চ হয় এইবোৰ তোমালোকে এবছৰ পঢ়িলে চাৰ্টিফিকেটখন পাবা তেতিয়া তোমালোকৰ এবছৰতে তোমালোকৰ কোৰ্চটো শেষ হৈ যায় আচলতে ইমানে আছিলে ভিডিঅ'টো যদি চাই ভাল পাইছা লাইক কৰিবা আৰু যদি কিবা সুধিবলগীয়া আছে সুধিবা কমেণ্টত মই নেক্সট ভিডিঅ'ত তোমালোকক আৰু ভালছে বুজাম আই টি আই বিষয়ে কম সময়ত বেছিকৈ বুজাবলৈ চেষ্টা কৰিছোঁ যদি কিবা ভুল হৈছে ক্ষমা কৰি দিবা আজিলৈ আহিছোঁ।